কেনেকৈ রোধিব বিজেপিক, কোন দলে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব, কাৰ মুখ দেখুৱাই কত ভোট বিচাৰিব, চূড়ান্ত সিদ্ধান্ত লোৱাৰ পথত ইণ্ডিয়া। বিরোধী মিত্রজোঁটৰ প্ৰথমখন সমন্বয়ৰক্ষী সমিতিৰ বৈঠক বুধবাৰে নতুন দিল্লীত অনুষ্ঠিত হয়। এন চি পি দলৰ মুৰব্বী শাৰদ পাৱাৰৰ দিল্লীস্থিত বাসগৃহত এই সভা অনুষ্ঠিত হয়। এন চি পিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ ক্লাইডে ক্ৰেষ্টৰে কয় যে এই বৈঠকত আগন্তুক নিৰ্বাচনৰ ৰণকৌশলৰ লগতে অহা 17 ছেপ্টেম্বৰৰ পৰা 5 দিনীয়াকৈ অনুষ্ঠিত হ'বলগীয়া সংসদৰ অধিৱেশনৰ বিষয়টোও গুৰুত্ব লাভ কৰিব। ক্ৰেষ্টৰে কয় ইণ্ডিয়াৰ মিত্ৰজোঁটে অলপতে অনুষ্ঠিত হোৱা উপ নিৰ্বাচনত 7খন আসনৰ ভিতৰত 4খন আসনত ভাল ফলাফল দেখুৱাবলৈ সক্ষম হৈছে। ইণ্ডিয়াৰ তৃতীয়খন বৈঠক মুম্বাইত অনুষ্ঠিত হোৱাৰ পিছতে বিগত 1 ছেপ্টেম্বৰত 14জনীয়া সমন্বয়ৰক্ষী সমিতি গঠন কৰে ইণ্ডিয়াই। ইতিমধ্যে 14জনীয়া সদস্যৰ 13জনৰ নাম ৰাজহুৱা কৰিছে যদিও এজনৰ নাম এতিয়ালৈকে ৰাজহুৱা কৰা হোৱা নাই। বিজেপিয়ে বুধবাৰৰ এই বৈঠকক হিন্দু বিৰোধী সমন্বয়ৰক্ষী সমিতি বুলি সমালোচনা কৰিছে। উদয়নিধি ষ্টেলিনে সনাতন সম্পৰ্কত কৰা মন্তব্যৰ বিৰোধিতা কৰিয়েই বিজেপিয়ে এই বৈঠকক হিন্দু বিৰোধী আখ্যা দিছে। বৈঠকত তৃণমূল কংগ্ৰেছ, জনতা দল ইউনাইটেড, ৰাষ্ট্ৰীয় জনতা দল, সমাজবাদী পাৰ্টি, আম আদমী পাৰ্টিৰ নেতাই অংশ লৈছে। কংগ্ৰেছৰ নেতা কে চি বেণুগোপাল, ডি এম কেৰ নেতা টি আৰ বালু, ঝাৰখণ্ড মুক্তি মৰ্চাৰ হেমন্ত চোৰেন, শিৱসেনাৰ উদ্ধৱ থাকৰে গোটৰ সঞ্জয় ৰাৱত, আৰ জে ডিৰ তেজস্বী যাদৱ, আম আদমী পাৰ্টিৰ ৰাঘৱ চাড্ডা, সমাজবাদী পাৰ্টিৰ জাভেদ আলী খান, জনতা দল ইউৰ লালন সিং, চি পি আইৰ ডি ৰাজা, এন চিৰ ওমৰ আব্দুল্লা, পি ডি পিৰ মেহবুবা মুফতি উপস্থিত আছে। ইডিৰ কাৰ্যালয়ত বুধবাৰে উপস্থিত থাকিবলগীয়া হোৱা বাবে তৃণমূল কংগ্ৰেছৰ নেতা অভিষেক বেনাৰ্জী উপস্থিত থাকিব নোৱাৰিলে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।